যে লং জাম্প মৰা জেগা তেওঁলোকে বালি আনি পেলাই লৈছে, হয়তো জেগাবিলাক তেওঁলোকে ঠিক কৰিছে, মানে মই আঁতৰৰ পৰা দেখিছোঁ বালি পেলাই থৈছে বা মাটি দি তেনেকৈ ওখকৈ থৈ দিছে। বাকী ফিল্ডখন কিন্তু সম্পূৰ্ণ চাফা কৰি ৰাখিছে নগাঁও পুলিচ ৰিজাৰ্ভত, কিন্তু মানে এইখন দেখিছে ফিল্ডখন এই গিলখনেদি পাৰ হৈ যাব দিব, তাৰপিছত ফিল্ডত ফিল্ড এইখন ফিল্ডতে অসম পুলিচৰ ইণ্টাৰভিউ হয়। নমস্কাৰ, মই নীলোৎপল, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। আৰু মই বৰ্তমান ক'বলৈ লৈছোঁ মানে অসম পুলিচৰ, যিহেতু মই ৰিজাৰ্ভলৈ গৈছিলোঁ আজি নগাঁও পুলিচ ৰিজাৰ্ভত গৈছিলোঁ, আৰু তাত ইণ্টাৰভিউৰ কাৰণে জেগাসমূহ ঠিক কৰিছে নে নাই এটি বিশেষ আপডেট আছে নগাঁৱৰ, যদি কোনোবা চাই আছে আৰু লোকেল ভিউৱাৰ্ছ, মোৰ নগাঁৱৰ প্ৰায়খিনি ভিউৱাৰ্ছে চায় বা প্ৰায়খিনি কেণ্ডিডেটে চায় যিসকল পুলিচৰ ৰিলেটেড, গতিকে নগাঁৱৰ পৰা যদি তুমি চাই আছা গতিকে তোমাৰ কাৰণে ভিডিঅ'টো বহুত বেছি ইম্পৰ্টেণ্ট বা হেল্পফুল হ'ব। কিহৰ কাৰণে কৈছোঁ মন কৰিবা, অসম পুলিচৰ যিহেতু ফিজিকেল টেষ্ট হ'বলৈ গৈ আছে আৰু হয়তো বেছিদিন নাই, যিহেতু অনলাইন প্ৰক্ৰিয়া প্ৰায় বন্ধ হোৱাৰ প্ৰায় একমাহে হ'বই হ'লি, এতিয়া যিহেতু আমাৰ ফিজিকেল টেষ্টৰ কাৰণে এডমিট কাৰ্ডখন দিব লাগে, বা এডমিট কাৰ্ডখন কেতিয়া দিব, বা ইণ্টাৰভিউটো আমাৰ নগাঁও পুলিচ ৰিজাৰ্ভত কিবা ঠিক কৰিছে নেকি, মানে ট্ৰেকসমূহ ঠিক কৰিছে নেকি, বা বেলেগ গ্ৰাউণ্ডত আমাৰ মানে বেলেগ বেলেগ পুলিচ ৰিজাৰ্ভত সেই ট্ৰেকসমূহ ঠিক কৰিছে নেকি, ৰানিং কৰাৰ সেই মানে জেগাবিলাক ঠিক কৰিছে নেকি, এটি বিশেষ আপডেট মই কৈছোঁ। যিহেতু মই নগাঁও পুলিচ ৰিজাৰ্ভ গৈছিলোঁ আজি গৈছিলোঁ, বেছি সময় হোৱা নাই হয়তো, আৰু মই পুলিচ ৰিজাৰ্ভ যাওঁতে মই মানে গোটেই ফিল্ডৰ বাহিৰৰ পৰা মই গোটেই ফিল্ডখন ভালকৈ লক্ষ্য কৰিছোঁ, মানে ফিল্ডৰ ভিতৰত সোমাব দিয়া নাই, হয়তো তেওঁলোকে কিবা নিয়ম বান্ধি দিছে অসম পুলিচৰ বিষয়ববীয়া, খুব সম্ভৱ মানে সোমাব দিয়া নাছিলে, মানে তেওঁলোকৰ টাইম থাকে, বাকী টাইমটোৰ কথা পিছত, কিন্তু এতিয়া ফিল্ডখন মানে ঠিক কৰিছে নেকি, কিন্তু এতিয়ালৈকে অসম পুলিচৰ সেই পুলিচ ৰিজাৰ্ভখন নগাঁৱৰ কোনো ধৰণৰ ইণ্টাৰভিউ হ'ব বুলি একো মানে ঠিক কৰা নাই, যে এইখন এই মানে এই পুলিচ ৰিজাৰ্ভতে বা নগাঁও পুলিচ ৰিজাৰ্ভত যে অসম পুলিচৰ ইণ্টাৰভিউটো কৰিব তেনেকুৱা ধৰণৰ কোনো ঠিক কৰা নাই। মই সুধিছিলোঁ দুজনমানক, আৰু বাকী অসম পুলিচৰ এডমিট কাৰ্ডখনৰ কথা কৈছোঁ, মানে ফিজিকেল টেষ্ট আৰম্ভ হোৱা 10টা দিনৰ আগতে আহিব, আৰু বাকী সেই 10টা দিনৰ সময়ছোৱাতে আৰু কোন কোন জেগাত মানে অসম পুলিচৰ ইণ্টাৰভিউটো পৰিব তেতিয়াই প্ৰত্যেকখন ভেনুলৈ মানে নটিচ যাব, আৰু সেই নটিচ গ'লে তেতিয়াই গ্ৰাউণ্ডসমূহ ঠিক কৰিব। আৰু মই কেইবাদিনৰ আগতে হয়তো ভিডিঅ' এটা আপলোড দিছিলোঁ বা কৈছিলোঁ যে ইমান ইমান জেগাত মানে বা এনেকুৱা এনেকুৱা জেগাত ট্ৰেকসমূহ ঠিক কৰিছে, কিন্তু মই সেইখিনি কথা কেৱল মই নিজে কোৱা নাছিলোঁ, হয়তো যদিনো ভিডিঅ'টোত কৈছিলোঁ, কিন্তু সেই কথাখিনি আপোনালোকে হয়তো কিছুমানে কৈছিলে, যে কিছুমানে কৈছিলে ট্ৰেক বনাইছে, আমুকত ট্ৰেক বনাইছে, বা লিগিৰিপুখীত ট্ৰেক বনাইছে, শিৱসাগৰত বা মৰিগাঁও এনেকৈ হোজাই ক'ৰবাত ক'ৰবাত ট্ৰেক বনাইছে বুলি কৈছিলে, কিন্তু সেইসকলে হয়তো তেওঁলোকে জানিব ক'ত ট্ৰেক বনাইছে ইমান নাজানো, কাৰণ মই যিহেতু অলপমান আগতে নগাঁও পুলিচ ৰিজাৰ্ভ গৈছিলোঁ, বাহিৰৰ পৰা গোটেই ফিল্ডখন লক্ষ্য কৰিছোঁ, কোনো ধৰণৰ মানে পুলিচ ইণ্টাৰভিউ হ'ব বুলি তেনেকৈ কোনো ধৰণৰ ট্ৰেক ঠিক কৰা নাই, কিন্তু আগৰ যিটো ট্ৰেক শুল্লপাকৰ ট্ৰেকটো হৈ আছে, শুল্লপাক ৰানিং কৰা সেই ট্ৰেকটো মানে ঠিকেই হৈ আছে, বাকী 3200 মিটাৰৰ ট্ৰেকো ঠিক হৈ আছে, কিন্তু ফিল্ডখন সম্পূৰ্ণ চাফা কৰিছে মানে পূৰা ক্লিয়াৰ কৰি ৰাখিছে, হয়তো ইণ্টাৰভিউ হ'ব খুব কম দিনৰ ভিতৰত, হয়তো নটিচ আহিছে যদিনো নাজানো, হয়তো তেওঁলোকে ইণ্টাৰভিউ হ'ব বুলিয়ে যে ঠিক কৰিছে সেইখিনি কথাও নাজানো, কিন্তু মই সুধিছিলোঁ তেওঁলোকে গম নাপাওঁ বুলি কৈছে। বাকী কথাখিনি তোমালোকে মন কৰিবা, বাকী লং জাম্প মৰাৰ হয়তো জেগাবিলাক তেওঁলোকে ঠিক কৰিছে, মানে মই আঁতৰৰ পৰা দেখিছোঁ বালি পেলাই থৈছে বা মাটি দি তেনেকৈ ওখকৈ থৈ দিছে, বাকী ফিল্ডখন কিন্তু সম্পূৰ্ণ চাফা কৰি ৰাখিছে নগাঁও পুলিচ ৰিজাৰ্ভত, কিন্তু মানে ইণ্টাৰভিউ ৰানিং কৰিব পৰাকৈ সেই ৰছী বান্ধি বা খুটা পুতি তেনেকৈ কোনো ট্ৰেক বনোৱা নাই, বাকী হয়তো ট্ৰেক বনাব খুব কম দিনৰ ভিতৰতে, এডমিট কাৰ্ড যেতিয়া হয়তো ৰিলিজ কৰিব তেতিয়া হয়তো সেই গোটেই ট্ৰেকবিলাক বনাব বা স্কিন তৰিব কিবা তৰিব তেনেকুৱা ধৰণৰ কামবিলাক কৰিব, বাকী কথাখিনি তোমালোকক জনালোঁ। আৰু মোৰ ভিডিঅ'বিলাক প্ৰায় নগাঁৱৰ কেণ্ডিডেটে বহুখিনিয়ে চায়, আৰু তোমালোকক ক'লোঁ আৰু নগাঁও পুলিচ ৰিজাৰ্ভৰ বৰ্তমান পৰিস্থিতি কেনেকুৱা কৈছোঁ, ইণ্টাৰভিউ হয়তো খুব সোনকালে হ'ব, তাৰ কাৰণে হয়তো চাফা কৰিছে কিন্তু ট্ৰেক বনোৱা নাই, মই কৈছোঁ আকৌ। আৰু এনেকুৱা ধৰণৰ যিকোনো চাকৰি খবৰসমূহ পাই থাকিবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা, আৰু বৰ্তমান আপোনালোকে প্ৰেক্টিচ কৰি কেনেকুৱা হৈছে বা কেনেকুৱা প্ৰেক্টিচ কৰিছে ক'ব, কাৰণ ইণ্টাৰভিউ কাৰণে যিহেতু অলপমান হ'লেও যিহেতু গম পাইছোঁ, কাৰণ গোটেই ট্ৰেকটো যিহেতু বা চাফা কৰিছে, গোটেই ফিল্ডখন হয়তো চাফা কৰিছে, হয়তো ইণ্টাৰভিউ হ'ব বুলিয়ে চাগে চাফা কৰিছে, কিন্তু ফিক্স হয়তো গম পোৱা নাই যে এই জেগাখিনিতে বা ইণ্টাৰভিউটো পৰিব, কাৰণ অফিচিয়েল নটিফিকেশ্যনৰ মতে ডিষ্ট্ৰিক্ট ৱাইজ ভেকেঞ্চিসমূহ বা ডিষ্ট্ৰিক্ট ৱাইজৰ ওপৰত ভিত্তি কৰি ইণ্টাৰভিউটো পতা হ'ব বুলি আমি গম পাইছোঁ, কিন্তু ভেনুটোৰ কথাটো তাত লিখা নাথাকে, কোনখন বা কোনখন জিলাৰ ইণ্টাৰভিউটো ক'ত পৰিব সেইটো কথাটো লিখা নাথাকে,
বাকি সকলোকে সবিশেষ তথ্য দিবলৈ চেষ্টা কৰিলোঁ, গ্ৰাউণ্ড ঠিক কৰিছে নে নাই, গ্ৰাউণ্ড ঠিক নাই কৰা, বাকী ক'ৰবাত যদি ঠিক কৰিছে সেইখিনি কথা মই নাজানো। আৰু সদায় আপডেট দিবলৈ মই চেষ্টা কৰিম এনেকুৱা ধৰণে যিকোনো চাকৰিৰ খবৰসমূহ লৈ। আৰু আজিলৈ মই লৈছোঁ বিদায়, ধন্যবাদ, জয় অসম। নগাঁও পুলিচ ৰিজাৰ্ভৰ বাহিৰৰ দৃশ্য এইটো, মানে এইটো ৰাস্তা আৰু ৰাস্তাৰ কাষতে এইখন হৈছে পুলিচ ৰিজাৰ্ভ, এইখন দেখিছে ফিল্ডখন। আৰু ইয়াত এতিয়ালৈকে দৌৰাৰ কাৰণে কোনো ধৰণৰ গ্ৰাউণ্ড ঠিক কৰা নাই বা তেওঁলোকে যিমানখিনি দৌৰিবৰ কাৰণে যিমানখিনি কাম কৰিব লাগে ফিল্ডখনত এতিয়ালৈকে কোনো ধৰণৰ কাম কৰা নাই। এইখনেই হৈছে অসম পুলিচৰ পুলিচ ৰিজাৰ্ভ নগাঁও ডিষ্ট্ৰিক্টৰ। আৰু ইয়াত এতিয়ালৈকে কোনো ধৰণৰ ঠিক কৰা নাই ইণ্টাৰভিউৰ কাৰণে, কিন্তু ল'ৰাসকলে প্ৰেক্টিচ কৰি থাকে, ল'ৰা ছোৱালীসকলে প্ৰেক্টিচ কৰি থাকে, বা ছাইডত লং জাম্পৰ ট্ৰেকো আছে। এইখিনি বগাকৈ দেখিছেনে, এই বগাখিনি, এইখিনি হৈছে লং জাম্প মৰা জেগা, তেওঁলোকে বালি আনি পেলাই লৈছে, এইখিনি হৈছে লং জাম্প মৰা জেগা। বাকী গোটেই ফিল্ডখনত তেওঁলোকে দৌৰি থাকে ভাতিবেলা আগবেলা, মানে তেওঁলোকে প্ৰেক্টিচ কৰে, কিন্তু ইণ্টাৰভিউৰ কাৰণে কোনো ধৰণৰ এতিয়ালৈকে ইয়াত পৰিকল্পনা কৰা নাই নগাঁও পুলিচ ৰিজাৰ্ভ। আৰু অসম পুলিচৰ ডকুমেণ্টছবোৰ এইটো ঘৰতে চেক কৰা হয়, যোৱাবাৰ এইটো ঘৰতে চেক কৰা হৈছিল, লাইন পাতিব দিব, বাকী এই ছাইডৰ এই গিলখনেদি পাৰ হৈ যাব দিব, তাৰপিছত ফিল্ডত প্ৰৱেশ কৰিব দিব, তাৰপিছত তেওঁলোকৰ ইণ্টাৰভিউ প্ৰক্ৰিয়া চলিব। ৰাস্তাৰ কাষতেই হয় এখন নগাঁও ডিষ্ট্ৰিক্টৰ পুলিচ ৰিজাৰ্ভৰ গ্ৰাউণ্ডৰ যিমানখিনি বিষয়ববীয়া, এইখনেই হৈছে নগাঁও পুলিচ ৰিজাৰ্ভ এইখন ফিল্ড। এইখন ফিল্ডতে অসম পুলিচৰ ইণ্টাৰভিউ হয়, এইখন ফিল্ড দেখিছে নগাঁও ডিষ্ট্ৰিক্টৰ ইণ্টাৰভিউ ইয়াতে হয় অসম পুলিচৰ ADUBৰ।